রাজ্যৰ ৰাজনীতিত বুদ্ধিজীৱীৰ প্ৰসংগ। বুদ্ধিজীৱীৰ মতেহে চলে নেকি একাংশ ৰাজনৈতিক দল। চৰ্চাত বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু সাংসদ অজিত ভূঞাৰ নাম। এজন হৈছে অজিত ভূঞা, আনজন হৈছে ডক্টৰ হীৰেণ গোহাঁই। বুদ্ধিজীৱীৰ কাম নেকি যে এইটো নেকি যে পলিটিকেল পাৰ্টিৰ কোন সদস্যই টিকট পাব লাগে তাক ৰিকমেণ্ড কৰি পেলাই চহী কৰা। বৰ্ষীয়ান বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে সদ্য প্ৰাক্তন কংগ্ৰেছী নেতা দ্বিজেন শৰ্মাই। প্ৰাক্তন কংগ্ৰেছী দ্বিজেন শৰ্মাৰ মতে বৰ্তমান হীৰেণ গোহাঁইৰ মতে চলে প্ৰদেশ কংগ্ৰেছ। বুদ্ধিজীৱীয়ে চহী কৰিলেহে অসমত এতিয়া কংগ্ৰেছীয়ে টিকট পায়, অভিযোগ প্ৰাক্তন কংগ্ৰেছী দ্বিজেন শৰ্মাৰ। যদি বুদ্ধিজীৱীয়ে চহী দিলে টিকট পায় তেতিয়াহ'লে পলিটিকেল পাৰ্টিৰ সদস্য হোৱাৰ কি দৰকাৰ? আৰু তেওঁলোকে অন্য পাৰ্টিৰ মানুহ হৈ কংগ্ৰেছ দলৰ কাম কাজত কিয় ইণ্টাৰফেয়াৰ কৰে? গুৱাহাটী লোকসভা সমষ্টিৰ পৰা টিকট বঞ্চিত হৈ মঙলবাৰে কংগ্ৰেছ ত্যাগ কৰিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা দ্বিজেন শৰ্মাই। কংগ্ৰেছ ত্যাগ কৰিয়েই দলীয় নেতৃত্বৰ বিৰুদ্ধে তীব্ৰ বিষোদগাৰ প্ৰকাশ দ্বিজেন শৰ্মাৰ। কংগ্ৰেছত টিকট দিয়াৰ নীতি সলনি হৈছে, কংগ্ৰেছ এতিয়া বাহিৰা মানুহৰ কথা ঠেচলে। অসমত এতিয়া কংগ্ৰেছ দলটো আউটচৰ্চ হৈছে। কিছু মানুহে কংগ্ৰেছ দলৰ কাম কাজত ইণ্টাৰফেয়াৰ কৰিব ধৰিছে, কৰি আছে। দ্বিজেন শৰ্মাৰ মতে লোকসভা নিৰ্বাচনৰ কুচকাৱাজ আৰম্ভ হওঁতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক গুৱাহাটী সমষ্টিৰ বাবে টিকটৰ কথা কৈছিল। দ্বিজেন শৰ্মাক প্ৰাৰ্থিত্ব প্ৰদানৰ আশ্বাসো প্ৰদান কৰিছিল ভূপেন বৰাই। কিন্তু তাৰ পিছতো দলৰ কেন্দ্ৰীয় নেতৃত্বই মীৰাবৰ ঠাকুৰক গুৱাহাটীৰ বাবে প্ৰক্ষেপ কৰাত তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে দ্বিজেন শৰ্মাই। কংগ্ৰেছ ত্যাগ কৰি দ্বিজেন শৰ্মাৰ অভিযোগ, মোক দলৰ প্ৰতি আগবঢ়োৱা সেৱাৰ বাবে স্বীকৃতি প্ৰদান কৰিব লাগিছিল। এতিয়া মই গুৱাহাটীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিলোঁ, তেওঁ ক'লে দাদাটো ইয়াত কোনো কেণ্ডিডেটে নাই আপোনাৰ বাহিৰে। মোক এই শব্দটো কৈছিলে যে ইয়াত আপোনাৰ বাহিৰে কোনো কেণ্ডিডেট নাই, ৰমেন বৰঠাকুৰ আছে আৰু মীৰা বৰঠাকুৰ আছে। পৰৱৰ্তী সময়ত তেওঁ মোক সেই সুবিধা নিদিলে, নিদি পেলাই তেওঁ অন্য এগৰাকী মীৰা বৰঠাকুৰক ছিলেক্ট কৰিলে। কিন্তু মোৰ যি ত্যাগ, মোৰ যি দলটোৰ প্ৰতি ত্যাগ, মই যি দীৰ্ঘদিন কাম কৰিছোঁ তাৰ স্বীকৃতি নিদিয়াটো এইটো গ্ৰহণ কৰিব নোৱাৰি। কেৱল সিমানেই নহয়, সংবাদমেলযোগে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদ ত্যাগ কৰা দ্বিজেন শৰ্মাই টিকট নোপোৱাৰ বাবে মূল অভিযুক্ত সজালে বৰ্ষীয়ান বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাক। দ্বিজেন শৰ্মাৰ অভিযোগ, হীৰেণ গোহাঁইয়ে কংগ্ৰেছৰ তালিকা প্ৰস্তুতৰ সময়ত দিল্লীত বাহৰ পাতি আছিল। অসমৰ 5খন আসনৰ বাবে প্ৰাৰ্থী তালিকা দিছিল কেন্দ্ৰীয় নেতৃত্বক। করিমগঞ্জ আর গুয়াহাটীত বুদ্ধিজীবীর মতেই প্রার্থিত্ব দিয়া হয়েছে। হীরেণ গোহাঁইর নিচিনা ব্যক্তি যদি দিল্লিত গৈ বহি, তেওঁ গৈছেনে না মই নাজানো, মই এইটো কনফার্ম নহয়, আপনালোক সাংবাদিক মানুহ আপনালোকে কনফার্ম করে লব। তেওঁ গৈ দিল্লিত বহি পেলাই ফোন করে করে কৈছে যে অমুকক টিকট দিব লাগে, তমুকক টিকট দিব লাগে। ইমান এজন সন্মানীয় ব্যক্তির রাজনৈতিক দলের ক্যান্ডিডেট কোন হব তাক কোৱাটো তেখেতৰ কাম নেকি? ইমানেই নহয়, টিকট বঞ্চিত হৈ ধৈৰ্য হেৰুওৱা প্ৰাক্তন কংগ্ৰেছী দ্বিজেন শৰ্মাই এটাৰ পিছত আন এটা কঠোৰ বাক্যবাণেৰে সমালোচনা কৰি গ'ল বিশিষ্ট বুদ্ধিজীৱীগৰাকীক। হীৰেণ গোহাঁইৰ আদৰ্শক বৰ্ষীয়ান বামপন্থী নেতা হেমেন দাসৰে তুলনা দ্বিজেন শৰ্মাৰ। অজিত ভূঞা ডাঙৰীয়াক চেলেঞ্জ কৰি কৈছোঁ যে তেওঁৰ দলত 50জন সদস্য নাই, আৰু হীৰেণ গোহাঁই ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে তেখেতৰ যিটো ত্যাগ, তেখেতৰ ত্যাগটো আমাৰ হেমেন দাসতকৈ বেছি নহয়। আৰু এইদৰেই টিকটৰ পৰা বঞ্চিত হৈ শেহতীয়াকৈ এজনৰ পাছত আন এজন কংগ্ৰেছী নেতাই ত্যাগ কৰিছে কংগ্ৰেছ শিবিৰ। দলে টিকটৰ পৰা বঞ্চিত কৰাৰ পিছত নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰাটো স্বাভাৱিক কথা। কিন্তু টিকটৰ বাবে লালায়িত হৈ থকাৰ পিছতো দলে অযোগ্য বিবেচিত কৰি টিকট বঞ্চিত কৰা এইসকল দলত্যাগী নেতাই হীৰেণ গোহাঁইৰ দৰে ব্যক্তিক আক্ৰমণৰ লক্ষ্য কৰি লোৱাটো কিমান দূৰ সমীচীন সেয়া নিশ্চয় ৰাইজে বিচাৰ কৰিব। কেমেৰাত অঞ্জনৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।